এজন সম্রাট আছিল, সম্রাট বহুত থাকে মূল কাহিনীত। সম্রাটজনে কি করিলে, দুখনমান সৰু সুৰা ৰাজ্য জয় কৰি ৰাস্তাৰ মাজেৰে অৰণ্যৰ মাজেৰে গৈ আছে। ঘোঁৰাৰ শব্দ চাউণ্ড ইফেক্টো নাই, যুৱৰাজক হ'ব লাগে এইবাৰ চাউণ্ড ইফেক্ট হ'ব, নিজে ঘোঁৰাও হ'ব লগা হৈছে। গৈ আছে বিৰাট লেভেল খালী, দেশ জয় কৰি আহিছো মই দোজদাৰ। এজন ধ্যানমগ্ন যোগী দেখিলে অৰণ্যৰ মাজত, ক'লে ৰহ ইয়াৰ ওপৰত অলপ লেভেল দি যাওঁ। ক'লে ৰা কোন কোন তুমি, মানে মানুহজনে যোগীজনে যিজন ধ্যানমগ্ন যোগী তেওঁ ইমান গুৰুত্ব দিয়া নাই, তাৰমানে পালি পহৰা লৈছে ইমান গুৰুত্ব দিয়া নাই। অ কোন তুমি, বোলে মই সম্ৰাট, মোৰ গৰম হৈ গ'ল। সম্ৰাট তুমি, সম্ৰাট মই, তুমি কি নিজকে সম্ৰাট বুলি কৈছে? কৈছে নহয় মই সম্ৰাট। বোলে চাবা ছাৰ ধাৰ চে অলগ হৈ যায়গা, শিৰচ্ছেদ হৈ যাবা এতিয়াই। তোমাৰ সম্ৰাট হ'বলগীয়া জীৱনত কি আছে, এই সৰু অকণমান কাপোৰ পিন্ধি, বলকল পিন্ধি, বলকল মানে কি গছৰ ছাল তাল পিন্ধি বহি আছা আৰু তুমি নিজকে সম্ৰাট বুলি কৈছা? সম্ৰাট মই, ক'লে নহয় মই সম্ৰাট। কাজিয়া লাগিল, কাজিয়া মানে কি আৰু, মানুহজনে বিশেষ গুৰুত্ব নিদিলে। সম্ৰাটে ক'লে বোলে বাবা শুনা, তুমি বাবাজী মানুহ, তোমাক হত্যা কৰি মই পাপ নলওঁ, কিন্তু সম্ৰাট হ'বলৈ মই ৰাতিপুৱা ঘৰত ষ্ট্ৰবেৰী, চেৰি, আপেল এইবিলাক বস্তু খাই আহিছোঁ ৰাজপ্ৰসাদত, একদম ধুই চুই ধুনীয়াকে আনি দিছে, সেইকাৰণে মই সম্ৰাট। তুমি দুখীয়া, তুমি ভিকহু। মুনিজনে কি ক'লে জানা, মই ৰাতিপুৱা এই তাৰ পৰা পাৰি মধুৰিয়াম খাইছোঁ, মধুৰিয়ামত বেছি ভিটামিন থাকে, তুমি যিমান কৈছা তাতকৈ বেছি থাকে ভিটামিন, ষ্ট্ৰবেৰী চেৰিতকৈ ভিটামিন বেছি থাকে, গতিকে সম্ৰাট কোন? সম্ৰাট মই, তোমাতকৈ মই বেছি ভিটামিন খাইছোঁ, তুমি ষ্ট্ৰবেৰী চেৰি খাইছা, মোৰ এটা মধুৰিয়াম। মধুৰিয়াম মানে কি কয়, সফৰী বুলিও কয় নেকি কেতিয়াবা, অঁ সফৰাম, অঁ এতিয়া বুজি পাইছি দে, মই সেইটো এটা খাইছোঁ তোমাতকৈ বেছি ভিটামিন, গতিকে তোমাৰ আৰু মোৰ পাৰ্থক্য কি? ক'ল দেখ মোৰ পালি পহৰি দেখা নাই, ইমান সুৰক্ষা কৰ্মী মোৰ লগত আছে, বডিগাৰ্ড আছে মোৰ লগত, তোমাৰ লগত কি আছে? বোলে শুনা, মই কাকো ঠগ প্ৰবঞ্চনা কৰা নাই, সেইকাৰণে মোৰ কোনো শত্ৰু নাই, মোক বডিগাৰ্ড নালাগে। তুমি বল শক্তিৰ জৰিয়তে দেশসমূহ জয় কৰিছা, তোমাৰ শত্ৰু বহুত, তুমি আনক ঠগ কৰিছা, প্ৰবঞ্চনা কৰিছা, তুমি আনক শাস্তি দিছা, সেইকাৰণে তোমাক বডিগাৰ্ড লাগে, গতিকে তোমাৰ জেগাত তুমি সম্ৰাট, মোৰ জেগাত মোৰ সম্ৰাট, মোৰ জেগাত মই সম্ৰাট, মোক বডিগাৰ্ড নালাগে। সম্ৰাটৰ খং উঠিল, বোলে শুনা ঠিক আছে, মই বাদ দিলোঁ মোৰ বডিগাৰ্ডৰ কথা, মোক শুশ্ৰূষা কৰিবলৈ মোৰ ঘড়ী ঘোঁৰাৰ পৰা মই নমাৰ লগে লগে, তাৰমানে আজিকালি আমাৰ দিনত গাড়ীখন খুলি দিয়াৰ বাবে লগে লগে মানুহ আহি যায় দৰ্জা খুলি দিয়াৰ কাৰণে, মোৰ শুশ্ৰূষাৰ কাৰণে কিমান মানুহ আছে, মই শুই উঠাৰ লগে লগে মোৰ মোক জোতা বা চেণ্ডেল তলত পাৰি দিবলৈ মানুহ ৰখি থাকে, তোমাৰ আছে? তেওঁ ক'লে মই ইমান বেমাৰী আৰু এলেহুৱা নহয় নহয়, তেওঁ ক'লে মই আপোনাৰ নিচিনা বেমাৰী আৰু এলেহুৱা নহয় যে মোক চেণ্ডেল পাত পিন্ধাই দিবলৈও মানুহ লাগে, মই নিজৰ কাম নিজে কৰোঁ, অৰ্থাৎ ময়ো সম্ৰাট। সেই সম্ৰাটগৰাকীয়ে সেইদিনা ৰিয়েলাইজ কৰিলে যে কেৱল প্ৰতিপত্তি থাকিলেই, কেইটামান ছিকিউৰিটি গাৰ্ড লৈ ঘূৰিলেই কোনো সম্ৰাট হৈ নাযায়, সেইকাৰণে কেতিয়াও নিজকে খুব তলৰ বুলি নাভাবিবা, তোমালোকে ডিপ্ৰেছ হৈ যোৱা, কোনোবা মানুহ আছে আছে, কোনো কোনো মই যদি কওঁ যে অক্সফৰ্ডৰ চাৰিটা ল'ৰা ছোৱালী ইয়াত আহি যায়, কিবা এটা কম্পিটিশ্যন হ'ব ভট্টদেৱ ইউনিভাৰ্চিটিৰ লগত, চাৰিটা ল'ৰা ছোৱালীৰ লগত, ক'ৰ ল'ৰা, অক্সফৰ্ড ছোৱালী ঘৰত কলেজতে নাহে, তাৰমানে প্ৰব্লেমটো কি, তুমি অক্সফৰ্ড তোমাৰ ঠাইত, তুমি অক্সফৰ্ড তোমাৰ ঠাইত, ময়ো ভট্টদেৱত পঢ়ো, ময়ো সম্ৰাট, সেই এটিটিউডটো সদায় মনত আনিবা। এভৰি ওৱান ইজ কিং ইন ইজ অ'ন লাইফ, আমি প্ৰত্যেকগৰাকীয়ে ৰজা, কেতিয়াও আত্মসমৰ্পণ নকৰিবা, কি কৰিবা একদম সৰু হৈ নাযাওঁ, সন্মানটো বেলেগ, সন্মানটো বেলেগ, কিন্তু প্ৰতিপত্তি দেখি তোমালোকে সৰু হৈ নাযাবা। দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।